নমস্কাৰ ৱেলকাম টু আৱাৰ চেনেল ইউনিক সায়েন্স টিউটৰিয়েল মই হৈছোঁ পাllav kalita মই তোমালোকক কেমিষ্ট্ৰি সাবজেক্টটোৰ বিষয়ে আলোচনা কৰিম আজি কেমিষ্ট্ৰি সাবজেক্টৰ প্ৰথম পাঠটো হৈছে হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ some basic concept of chemistry so প্ৰথম পাঠটোত আমি যোৱা আগতে আমি দুটামান কথা ক'ব বিচাৰিছো so তোমালোকে ক্লাস 10ত সায়েন্স পঢ়ি আহিছা সায়েন্সত তোমালোকে বিভিন্ন ধৰণৰ সাবজেক্ট সোমাই আছে ধৰি লোৱা তোমাৰ ফিজিক্স সোমাই আছিল কেমিষ্ট্ৰি সোমাই আছিল বায়োলজি সোমাই আছিল জিঅলজি সোমাই আছিল সো ইয়াত যেতিয়া তোমালোকে হায়াৰ সেকেন্ডাৰী পঢ়িবলৈ আহিবা তেতিয়া কি হৈছে তোমালোকৰ এই সাবজেক্ট কিটা আমি বেলেগ বেলেগকে পঢ়িব লাগিব ঠিক আছে সো এতিয়া আমি ফাৰ্স্ট যদি কওঁ হোৱাট ইজ সায়েন্স সো আমি জানিব লাগিব সায়েন্স যেহেতু প্লম আমি হোৱাট ইজ সায়েন্স সো সায়েন্স হৈছে কি কন্টিনিউয়াস এফৰ্ট টু সিস্টেমেটিক নলেজ to describe and understand of nature that means কি কৈছে আমাৰ systematic knowledge কৰি আছো continuously to describe কৰিব কাৰণে বা আমাক বুজিব কাৰণে কা নেচাৰক বুজিব কাৰণে যেটো আমি continuous effort কৰি আছো systematically তাকে কি বুলি কোৱা হৈছে সায়েন্স বুলি কোৱা হৈছে it includes mainly chemistry physics biology geology etc so now another question is arise in our mind what is chemistry so chemistry ki hoy so it is a branch of science where we study composition properties and structures of matters and also changes which matter undergo under different condition of temperature and pressure so এই যেটো ব্রাঞ্চ হয় chemistry টা ব্রাঞ্চ হয় যত আমি ম্যাটাৰৰ কি পঢ়িম properties পঢ়িম structure পঢ়িম আৰু composition পঢ়িম আৰু কি পঢ়িম যেটো ম্যাটাৰ চেঞ্জ কিছুমান হৈ থাকে তো ফিজিক্যাল ষ্টেটৰ কিছুমান চেঞ্জ হৈ থাকে এই চেঞ্জ বিলাক কি কাৰণে হয় বা এই চেঞ্জ হ'বলে কি ল ওপৰত কি সূত্ৰৰ ওপৰত নিৰ্ভৰ কৰি থাকে হেখিনি আমি এই ব্ৰাঞ্চত পঢ়িম আৰু বহুতো পঢ়িব লাগিব এটা ৰিঅ্যাকচন যদি হয় ৰিঅ্যাকচনটোৰ কি কাৰণে হ'ব পাৰে সো আমি সেই সকলোখিনি আমি কোড পঢ়িম কেমিষ্ট্ৰিত পঢ়িম সো তাৰ পিছত হৈছে application of chemistry so আমাৰ chemistry plays a crucial role in our day to day life so আমাৰ কি হৈছে তোমাৰ chemistry আমাৰ day to day life ত এটা very important role কি কৰি আছে plays কৰি আছে so main application of chemistry are given below first যদি আমি agriculture কথা কৈছো it provides fertilizer insecticides pesticides etc to increase the yield of crops and fruits মানে আমাৰ কি দিছে chemistry of fertilizer দি আছে insecticides দিছে pesticides দিছে যাৰ আমাৰ কি হৈছে শস্যৰ উৎপাদন ক্ষমতা বাঢ়ি গৈছে আমাৰ ফুড টেকনলজিত আমি কি প্ৰভাইড কৰিছে প্ৰিজাৰ্ভেটিভ টু কিপ ফুড মেটেৰিয়েলছ ফৰ লংগাৰ পিৰিয়ড সো আমি জাম জেলি তোমালোকে দেখিছা আৰু হেবিলাক আমাৰ কি হয় লংগাৰ পিৰিয়ডৰ কাৰণে আমি কি হয় প্ৰিজাৰ্ভেটিভ ইউজ কৰি কি হয় ষ্টৰ কৰা হৈছে নেক্সট ভেৰি ইম্পৰ্টেন্ট ৰুল অফ কেমিষ্ট্ৰি ইন আৱাৰ ডেইলি লাইফ ইজ কি contribution to better health and sanitation so by providing life saving drugs such as cisplatin so cisplatin or সহায়ত আমাৰ কি হৈছে আমাৰ ক্যান্সাৰ ট্ৰিটমেন্ট কৰা হয় AZT যাক কোৱা হয় এজিডোথাইমিডাইন যাৰ হয় এইডছ ট্ৰিটমেন্ট কৰা হয় এন্টিপাইৰেটিক্স তোমালোকে হয়তো এন্টিপাইৰেটিক্স প্ৰথম শুনিব পাৰা এন্টিপাইৰেটিক্সৰ সহায়ত কি কৰা হয় এবিলাক এটা ফ্যামিলি অফ ড্ৰাগছ হয় যাৰ হয় তোমাৰ কি হয় to lower body temperature in high fever analgesics use কৰা হয় to relieve pain antibiotics কথা জানা তোমালোকে anti malarial কি কাৰণে ইউজ কৰা হেতু তোমালোকে জানা সো এইবিলাক কি হৈছে তোমাৰ আমাৰ এটা কেমিষ্ট্ৰি আমাক কি কৈ আছে হেল্প কৰি আছে for the manufacture of these drugs for better health and sanitation of human beings not only human beings also it helps to our animals and discovery of anesthetics had made surgical operation more successful the anesthetics discover by surgical operation more successful হৈ গৈছে chemistry also contribution towards environment environment to আমাক কি হৈছে contribution দিয়া আছে transportation fuel বা petroleum production হয় লাগে সো হে production হ'ব কাৰণে আমাক কি আছে আমাক কি কৈছে ইউজ কৰি আছে আমাক কি হেল্প কৰি আছে নেক্সট আছে ওয়াৰ আহিছে নেক্সট নিউক্লিয়াৰ এনাৰ্জি
shelter our everyday life আমাক যিমান material বা আমাৰ যিমান কন্ট্ৰিবিউশন হৈ থাকে বস্তু লাগে গুটেখিনি ক্ষেত্ৰত আমাৰ কেমিষ্ট্ৰি কি হৈছে হেল্প কৰি আছে সো এটা তুমি যিখিনি মোবাইলটো চাই আছে তাতো আমাৰ কেমিষ্ট্ৰিয়ে কি কৰিছে এটা ইম্পৰ্টেন্ট ৰুল এপ্লাই কৰি আছে মোবাইল তোমাৰ ম্যানুফ্যাকচাৰিংত এপ্লাই কৰি আছে সো ঠিক হেদৰে তোমাৰ গ্লাছ ম্যানুফ্যাকচাৰিংত যিবোৰ কম্পাউণ্ড লাগে হেবিলাকো কোনে কৰি আছে তো কেমিষ্ট্ৰিয়ে এবিলাক আমাৰ হেল্প কৰি আছে তো ইট মিন্স আমি এতিয়া ইয়াকে ক'বলৈ গ'লে কেমিষ্ট্ৰি আমাৰ কি হৈছে directly and indirectly আমাৰ ডে টু ডে লাইফক কেমিষ্ট্ৰিয়ে কি কৰি থাকে এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰি আছে সো এগেইন আমি ক'ব পাৰো ইট ইজ ডিফিকাল্ট টুডে টু ইমাজিন আৱাৰ লাইফ উইদাউট কেমিষ্ট্ৰি So next আমি যাও matter, nature and classification. The whole universe is made up of matter and energy. So what is matter? Anything that has mass and occupy space is called matter. So everything around us is called matter. So আমাৰ চাৰিওফালে যিমানখিনি বস্তু সকলোখিনি হৈছে matter. তোমাৰ চকু যেনি গৈছে এতিয়া বৰ্তমান হেবিলাকে হৈছে matter. So next, matter can be classified in two types, physical classification and chemical classification. So physical classification of matter is based on physical state of matter, it can be classified as solid state, liquid state and gaseous state. So আমি solid, liquid and gas কথা আমি গুটেখিনি পঢ়ি আহিছো solidত কি আছে এটা definite shape আৰু volume আছে liquid state কি আছে definite volume আছে but not definite shape কিন্তু gaseous state কি আছে neither definite shape nor definite volume so আমি এই যে describe এটা কৰিব পাৰো যে কি কাৰণে হেতৰ physical state বিলাক matter of physical state বিলাক কি হয় তোমাৰ different হৈ থাকে so তাৰ কলে যাব আমি যদি কাও আমি জানো matter is made up of particles of the matter কি হৈ থাকে made up থাকে এটা কথা হৈছে কি in case of solid state কথা যদি ক হে particles বিলাক কি হয় তোমাৰ closely packed হৈ থাকে আৰু closely packed হৈ থকা কাৰণে কি interparticular force of attraction টো কি হয় বেছি হয় আৰু interparticular force of attraction বেছি হোৱাৰ কাৰণে solidত কি থাকে particles বিলাকৰ মাজত কি নাথাকে free space নাথাকে আৰু particles বিলাকৰ লগত free space নথকাৰ কাৰণে কি হয় এটো definite shape আছে and definite কি আছে তোমাৰ order volume আছে next is a liquid state কি আছে interparticular force of attraction টো তোমাৰ কি হয় solidত কে কম হয় এখানে হেতৰ মাজত কিছুমান কি থাকে ফ্ৰী স্পেস থাকে আৰু হেতৰ ফোর্স সলিডত কে কম কিন্তু হেতৰ পার্টিকুল বিলাক কি হয় সেপারেট হৈ না যায় এখানে হেতৰ কি হয় লিকুইড স্টেটৰ ডেফিনিট ভলিউম আছে বাট নট ডেফিনিট শেপ সো আমি एग्जांपल যদি ওয়াটার অয়েল মিল্ক অ্যালকোহল দ্যাট ইজ দা লিকুইড সো গ্যাসিয়াস স্টেট যদি ক গ্যাসিয়াস স্টেটত interparticular force of attraction টো কি হৈছে very very less হয় আৰু very very less to থকা কাৰণে কি হয় হেতৰ তোমাৰ কি হয় particles বিলাকৰ movement to very fast হয় they can move to each corner of container আৰু হেতৰ হে কাৰণে যেটো যেনি কৰ্নাৰ যেনি তেনি হেদি কৰিব মুভমেন্ট কৰিব পাৰে সো হে কাৰণে তোমাৰ কি হৈছে হেতৰ ডেফিনিট শেপ আৰু ভলিউম নাথাকে সো নেক্সট আহি গৈছে তোমাৰ নেক্সট আমি যদি চাও আমি যদি কন্ডিশন অফ টেম্পারেচার প্রেসার যদি আমি চেঞ্জ কৰো তেতে এই স্টেট কিটা কি হয় তোমাৰ ইটু পৰা হিটু কি আছে ইন্টাৰ কনভাৰ্সিবল হৈ থাকে সো আমি জানো আমি সলিডত যদি হিট দিউ লিকুইড হয় লিকুইডক হিট দিলে গ্যাস হয় আৰু গ্যাসক যদি কুল কৰো তোমাৰ লিকুইড হয় আৰু লিকুইডক কুল কৰিলে কি হৈছে আমাৰ আকৌ সলিড হয় নেক্সট হৈছে classification chemical classification of matter so chemical classification of matter first to hoise tumar ami chemical classification jodi ami matter ko so amar duta types of bhag koise pure substance aru mixture aru pure substance ot ami duta bhagot bhag kora hoise classify koise elements and compounds so ami first saw what is called pure substance it consists of single types of particle so yat matto কি আছে only single types of particles as example gold copper water common salt etc pure substance are classified into element aru ki boli koisilu moi compound so the third ami pohim element it is simplest form of a pure substance which can neither be decomposed into nor built from simpler substances by ordinary physical or chemical method that means element e hoise sobotke simplest form jak bhangibo nwari boli koise aru jar pora small particles of ই কি কৰিব নোৱাৰে বুলি কৈছে build to নহয় বুলি কৈছে কেনেকে নহয় by ordinary physical and chemical method or সহায়ত কিন্তু আমি যেটো পিছত আমি পঢ়িবলৈ পাম
যে এলিমেণ্টসমূহো আমি ভাঙিব পাৰি আৰু তাৰ পৰা আমাৰ এটমছ অফ মলিকুল হয় আৰু এটমছৰকো আমি কি হয় সাব এটমিক কিছুমান পাৰ্টিকলছ পোৱা যায় তাক আমি কম ইলেক্ট্ৰন প্ৰটন এণ্ড নিউট্ৰন চ' আমি এইখিনি পিছত পঢ়িবলৈ পাম চ' আমি এতিয়া আমি ষ্টাৰ্টিং লেভেলৰ পৰা যিহেতু গৈ আছোঁ আমি ভিতৰলৈ সোমাই গৈ থাকিম জাষ্ট এটা প্ৰাথমিক এটা কি দিছোঁ আমি ডেফিনেশ্যন দিছোঁ এলিমেণ্টৰ চ' ইয়াত এক্সাম্পল দিছে কাৰ্বন ছালফাৰ আইৰণ গ'ল্ড হাইড্ৰজেন এক্সেট্ৰা ইট ইজ ক্লাছিফাইড এট মেটেল নন মেটেল এণ্ড মেটালইডছ চ' মেটেল তোমালোকে জানা মেটেলে কি কয় তোমাৰ মেটেলৰ মাজেদি তোমাৰ কি হয় মেটেলে কেনেকুৱা প্ৰপাৰ্টিজ দেখুৱায় তোমালোকে অলৰেডি পঢ়ি আহিছা চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কেইটামান প্ৰপাৰ্টিজ কওঁ চ' মেটেলে মাজেদি তোমাৰ কি হয় ইট এবিলিটি টু কণ্ডাক্ট ইলেক্ট্ৰিচিটি ইয়াৰ মাজেদি ইলেক্ট্ৰিচিটি হিট কি কৰিব পাৰে কণ্ডাক্ট কৰিব পাৰে নেক্সট এহেঁতি কি হয় এতিয়া হাৰ্ডনেছ হয় আৰু এহেঁতি মেলিয়েবল প্ৰপাৰ্টিজটো হয় চ' এইবিলাক কোনে দেখুৱায় মেটেলে দেখুৱায় চ' নেক্সট আহিছে নন মেটেলত তোমাৰ কি হয় এহেঁতি প'ৰ কণ্ডাক্টৰ অফ হিট এণ্ড ইলেক্ট্ৰিচিটি কিন্তু একচেপ্ট হৈছে তোমাৰ কি গ্ৰেফাইট চ' আমি নন মেটেলৰ যদি এক্সাম্পল বুলি কওঁ কাৰ্বন নাইট্ৰজেন এক্সেট্ৰা চ' নেক্সট দ্য মেটালইডছ দিছ এলিমেণ্টছ হেভ হুইচ হেভ কেৰেক্টাৰিষ্টিক কমন টু বথ metals and non-metals. That means metals are two type properties to commonly দেখুৱায় so যদি কওঁ silicon arsenic etc ঠিক আছে next is a compound a pure substance containing two or more than two elements a combined together in a fixed proportion by mass and which can be decomposed into its constituent elements by suitable chemical method is called compound. That means কি আছে compound কি হৈছে দুটা বা দুটাতকৈ অধিক এলিমেণ্ট কম্বাইন হৈ আছে কেনেকৈ in a fixed proportion by mass is called compound আৰু কম্পাউণ্ডক কি কৰিব পাৰি কনচিষ্টেণ্ট এলিমেণ্টলৈ কি কৰিব পাৰি ডিকম্প'জ কৰিব পাৰি তাৰ যদি এটা মই উদাহৰণ দিওঁ ৱাটাৰ কাৰ্বন ডাই অক্সাইড গ্লুক'জ সাপোজ আমি ৱাটাৰটোকে লৈছোঁ চ' ৱাটাৰ চিম্বল হৈছে তোমাৰ H2O ৱাটাৰ চিম্বল হৈছে H2O চ' ইয়াত যদি আমি চাওঁ ইয়াত দুটা হাইড্ৰজেন আছে আৰু এটা কি আছে অক্সিজেন আছে চ' ইহেঁতি যদি আমি চাওঁ হাইড্ৰজেনৰ দুটাৰ তোমাৰ এটমিক যদি মাছ আহি যায় 2 আহি গ'ল 2:2 আৰু অক্সিজেনৰ এটমিক মাছ 16 চ' ইয়াত যদি আমি চাওঁ that means 1:8 ৰেচিঅ'ত কি হৈছে water at fixed proportion by massত কি হৈ আছে combined together হৈ আছে so next আহিছে it may be classified compound may be classified as inorganic compound and organic compound so inorganic compound হৈছে which are obtained from non-living sources such as rocks and minerals so example common salt washing soda or organic compounds which are obtained from living sources such as plants and elements example carbohydrates oils fats protein etc so etia ami gom paisu living sources elements and plants so amar gabai ase amar khate ase organic compound bilak ba plants ot ase ami ekini pohi aisu ami jano ami pisot ami organic chemistry yat bhalkoi pohim so next ahise next to hoise tomar ami jodi sao next hoise mixer so mixer hoise tomar a combination of two or more elements or compounds in any proportion is called mixer are two types homogeneous mixer and heterogeneous mixer so homogeneous mixer and heterogeneous mixer jodi moi eta example diu homogeneous mixer tomar ki hoise so yat ami jodi ekhini অলপ এগিলাস যদি পানীত অলপ নিমখ গুলি দিওঁ নিমখখিনি কি হৈ যাব পানীখিনি কমপ্লিটলি মিক্স হৈ যাব আৰু সেই মিক্সাৰটো কি বুলি কোৱা হৈছে সলিউশন বুলি কোৱা হৈছে গতিকে হোমোজেনাস মিক্সাৰ কি বুলি কোৱা হয় সলিউশন বুলি কোৱা হয় আৰু ইয়াত দুটা কম্পোনেন্ট আছে এটা হৈছে পানী দিস ওয়াটাৰ আনটো হৈছে তোমাৰ কি কমন সল্ট এতিয়া কি হৈছে এই যে কম্পোনেন্ট দুটা কি হৈছে এই কম্পোনেন্ট দুটা কি হৈছে তোমাৰ এই মিক্সাৰটোত কি হৈছে তোমাৰ ইউনিফৰ্মলি ডিস্ট্ৰিবিউটেড হৈ আছে ইন দা মিক্সাৰ আৰু এহেতৰ কি হৈছে এহেতৰ যেটো এটা ভিজিবল বাউন্ডাৰী নাথাকে এটাৰ সেপাৰেশনৰ কি হৈছে এটা ভিজিবল বাউন্ডাৰী আমি নেকেড আইছৰ দ্বাৰা আমাৰ দেখা নাপাওঁ কিন্তু হেটেৰোজেনাছত কি হৈছে ইট হেজ ভিজিবল বাউন্ডাৰীজ অফ সেপাৰেশন বিটুইন দ্য কম্পোনেন্টস এন্ড seen by naked so তাৰ কাৰণে আমি যদি কওঁ সলিউশন অফ sand and water so আমি যদি এটা sand আৰু water সলিউশন যদি বনাও সেই সলিউশনটো কি বুলি কোৱা হৈছে হেটেৰোজেনাস মিক্সাৰ বুলি কোৱা হৈছে আৰু আমি আজি এটা কেমিষ্ট্ৰি যিখিনি তোমালোকে
ক্লাছ 10ত পঢ়ি আহিলা সেইখিনিকে আমি আকৌ এবাৰ কি কৰিলোঁ এটা ৰিভিউ পাঠ আগবঢ়ালোঁ গতিকে আৰু অধিক পাঠৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আমি কেমেষ্ট্ৰি ষ্টেপ বাই ষ্টেপ আমি ইয়াত আলোচনা কৰি গৈ থাকিম কেনেকুৱা পালে পাঠটো কেনেকুৱা পালে কেনেকুৱা পালা ইয়াত কমেণ্ট দিবা ধন্যবাদ থেংক ইউ ফৰ ৱাটছিং আৱাৰ চেনেল এণ্ড ছাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ আমাৰ চেনেলটো নাপাহৰিবা ধন্যবাদ